नमस्कार मोर छात्र छात्री तुम लोग दशम श्रेणी सको छात्र छात्री लैक पुनः सदर सम्भाषण जाना मैं आज क्लास मुक्ति आज क्लास तुम लोग मैं पुनरालोचना मानने रिविजन रिविजन चेप्टार तो आर ओवान अनुशीलिनी आर ओवान अंक कईटाम आलोचना कर मर्म छात्र छात्री रिविजन खी से तुम लोग अलरेडी इतिम्य जीखी बस्तु तुम लोग आयत्त कर तार ऊपर तुम लोग नलेज टेस्ट अर्थात तुम लोग शिकी तारे अक नलेज टेस्ट तुम लोग ज्ञान अकान परीक्षा लग इतना कथा तो जीतु कोडर समय सको घर भरते सोमाई आम स्कूल कलेज सको बंध गति के आम मोबाइल सहयोग लगा मैं जत्नास्ती चेस्ा करम लोग सहयोग करे तुम लोग मोर सहित सहयोग कर मर्म छात्र छात्री इते तुम लोग दशम श्रेणी दशम श्रेणी रिविजन मैं पुनरालोचना रिविजन आर ओवान चेप्टार दशम श्रेणी पुनरालोचना दशम श्रेणी पुनरालोचना रिविजन आर ओवान अनुशीलिनी आर ओवान इते कैसे तलर कौन तलर कौन अनुपात एकता समानुपात हम एक नम्बर तो कैसे तलर अनुपात एकता ए तो से कि 12:1 12:21 और 32:56 बी तो से तुम 18:30 और 14:21 सी टू दी तुम 22:33 और 33:24 33:24 और डी टू दी तुम 24:28 और 25:25 मर्म छात्र छात्री आम जो ये प्रश्न तो इतने तुम लोग चार प्रश्न दिया एट प्रश्न चार उत्तर दिया तार भर शुद्ध उत्तर तो बाचि उलिया लगे ए बी सी डी चार भर क्या हम शुद्ध या आम के तुम लोग चाहा तुम लोग कितर प्रथम समानुपात मानने प्रपोर्शन इतना दिया तुम लोग तीन नम्बर तो दिया देखा जो ए इज टू बी इकुअल सी इज टू डी है ते ए सी डी राशि कटा समानुपात थका क्या है ए इज टू बी इज टू ए इज टू बी समानुपात सी इज टू डी एने लिखा है इतना ए इज टू बी इज इकुअल टू सी इज टू डी तार पास तुम लोग ए बाय बी इकुअल टू सी बाय डी गए ए डि इज टू बी सी अर्थात ए बी सी डि समानुपात थकिले तुम प्रान
রাশি হব লাগে প্রান্ত রাশি দুটার পূরণফল ইজ ইকুয়াল টু মধ্য রাশি দুটার পূরণফল এটা আমি সাম মরমৰ ছাত্রছাত্রী সকল ইয়াৰে কোন কেইটা ক্ষেত্রত প্রান্ত রাশি দুটার পূরণফল ইজ ইকুয়াল টু মধ্য রাশি দুটার পূরণফল আমি হেতু সাম আমি যদি চাওঁ এ টু তোমালোকে প্ৰথমতে এ টুত চোৱা কি আছে টুৱেলভ ইজ টু টুৱেণ্টি ওৱান আৰু থাৰ্টি টু ইজ টু ফিফটি ছিক্স ইয়াতে প্ৰান্ত ৰাশি কোনকেইটা হ'ব বাৰ আৰু ফিফটি ছিক্স ছাপন্ন নহয় জানো গতিকে আমি চাম প্ৰথমতে প্ৰান্ত ৰাশিৰ পূৰণফল ইজ ইকুৱেল টু বাৰ পূৰণ ফিফটি ছিক্স এটা পূৰণ কৰিলে ছয় বাৰ বাসত্তৰ দুই হাতে গ'ল সাত পাঁচ বাৰ ষাঠি হাতে ছিক্সটি ছেভেন আকৌ মধ্য ৰাশি দুটাৰ পূৰণফল চোৱা মধ্য ৰাশি দুটাৰ পূৰণফল ফিজিকেলটো তোমাৰ টুৱেণ্টি ওৱান ইনটু থাৰ্টি গতিকে বত্ৰিছ এক গুণ বত্ৰিছৰ দুই তাতে গ'ল তিনি বত্ৰিছ দুগুণ কিমান ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ ছিক্সটি ফাইভ ছিক্সটি ছিক্স ছিক্সটি ছেভেন ছিক্স ছেভেণ্টি টু ছিক্স ছেভেণ্টি টু অৰ্থাৎ আমি দেখা পালোঁ যে কি প্ৰান্ত ৰাশি দুটাৰ পূৰণফল ফিজিকেল টু মধ্য ৰাশি দুটাৰ পূৰণফল এতেকে দেখা গ'ল প্ৰান্ত ৰাশিৰ পূৰণফল মধ্য ৰাশি দেৰপৰ আমি যদি চাওঁ এনচাৰটো কি হ'ব এ হ'ব কিন্তু তুমি যদি বাকীকেইটাত চোৱা বি আৰু চি এইকেইটাত যদি চোৱা তেতিয়া প্ৰান্ত ৰাশি পূৰণফল যিকোনো মধ্য ৰাশি পূৰণফলটো নহয় তুমি বিত চাবা বিত কি দিয়া আছে তোমাৰ বিত দিয়া আছে এইটিন ইজ টু থাৰ্টি আৰু ফৰ্টিন ইজ টু টুৱেণ্টি ওৱান এইটিন ইজ টু থাৰ্টি আৰু ফৰ্টিন ইজ টু টুৱেণ্টি ওৱান তুমি প্ৰান্ত ৰাশিকেইটা পূৰণ কৰা প্ৰান্ত ৰাশি পূৰণ পাল ইজ ইকুৱেল টু ওঠৰ পূৰণ হ'লে কি একৈছ একৈছ আৰু ওঠৰ পূৰণ কৰা আঠেই গুণ আঠ আঠ গুণে ষোল্ল একেই গুণে দুই গুণ কিমান আঠ ছয় সাত তিনি কিমান হ'ল থ্ৰী ছেভেণ্টি এইট আনহাতে মধ্য ৰাশি পূৰণফল কৰা মধ্য ৰাশি পূৰণফল কৰিছা কিমান পাবা থাৰ্টি ইনটু ফৰ্টিন গতিকে কিমান হ'ব ছাত্ৰী বাৰতে হাতে গ'লে তিনিকৈ চাৰি তিনি ছয় বিয়াল্লিছ চাৰিশ বিছ অৰ্থাৎ আমি দেখা পালোঁ যে কি প্ৰান্ত ৰাশিকেইটাৰ পূৰণফল ইজ নট ইকুৱেল টু মধ্য ৰাশিৰ পূৰণফল গতিকে প্ৰান্ত ৰাশিৰ পূৰণফল ইজ নট ইকুৱেল টু
অক্ষর রাখি। উত্তর পদগুলো ঠিক তেনেকুৱাকে যদি তুমি বি আৰু চি চোৱা তোমালোকে, তেতিয়া তাতেও পাবা প্ৰান্তৰাশিৰ পূৰণফল ইজ নট ইকুৱেল টু মধ্যৰাশিৰ পূৰণফল। সেয়েহে আমাক যিটো অপশ্যন দিছিলে এ বি চি ডি, এই অপশ্যনকেইটাৰ ভিতৰত তোমালোকৰ শুদ্ধ অপশ্যনটো হ'ব এ। ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পিছত আমি দুই নম্বৰটোলৈ আগবাঢ়ো। আমি যদি দুই নম্বৰটো চাওঁ, কি দি আছে দুই নম্বৰটো, তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব, তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতত। এটো কি দিয়া আছে, টু ছিক্স ছিক্স, টু কমা ছিক্স কমা ছিক্স কমা এইট, টু কমা ছিক্স কমা ছিক্স কমা এইট। বিটো দিয়া আছে কি, টেন কমা টুৱেণ্টি কমা থাৰ্টি কমা ছিক্সটি। চিটো দিয়া আছে কি, পি কমা পি কিউ কমা পি স্কোয়ার কিউ কমা পি কিউ। আৰু দ্বিতীয় আছিলে ছিক্স কমা টুৱেণ্টি কমা ফ'ৰ কমা থাৰ্টি। ইয়াতো সেই আমি প্ৰান্তৰাশি দুটাৰ পূৰণফল আৰু মধ্যৰাশি পূৰণফল কৰি চাওঁ। প্ৰথমতে এ চোৱা, প্ৰান্তৰাশি কি আছে, দুই পূৰণ এইট আৰু দুগুণে ষোল্ল, মধ্যৰাশি কি আছে, ছয় পূৰণ ছয় গতিকে থাৰ্টি ছিক্স। গতিকে ইয়াতো আমি কি পালোঁ, এ বি ইজ নট ইকুৱেল টু বি চি, অৰ্থাৎ প্ৰান্তৰাশি দুটাৰ পূৰণফল ইজ নট ইকুৱেল টু মধ্যৰাশি পূৰণফল, গতিকে এইটো এনচাৰ নহয়। ইয়াত চোৱা, ইয়াতে বিটোত কি দিয়া আছে, টেন ইণ্টু ছিক্সটি ইকুৱেল টু ছিক্স হাণ্ড্ৰেড, আৰু এইফালে টুৱেণ্টি ইণ্টু থাৰ্টি ইকুৱেল টু ছিক্স হাণ্ড্ৰেড। গতিকে আমি দেখা পালোঁ যে কি, এ বি ইজ ইকুৱেল টু বিছ, অৰ্থাৎ প্ৰান্তৰাশি দুটাৰ পূৰণফল ইজ ইকুৱেল টু মধ্যৰাশি পূৰণফল, গতিকে এইটো এনচাৰ হ'ব। তাৰপিছত চিটোত চোৱা, চি কি আছে, প্ৰান্তৰাশি পি ইণ্টু কিউ কিউ, তাৰমানে পি কিউ কিউ, মধ্যৰাশি পি কিউ ইণ্টু পি স্কুৱাৰ কিউ, তাৰমানে কিমান হ'ব, পি কিউ কিউ স্কুৱেৰ, গতিকে এ চি ইজ নট ইকুৱেল টু, এ ডি ইজ নট ইকুৱেল টু বি চি। তাৰপিছত ডিটোত চোৱা, ডিত কি আছে, ছিক্স ইণ্টু থাৰ্টি প্ৰান্তৰাশি, গতিকে কিমান হ'ব, তিনি ছয় গ'ল ওঠৰ, ওৱান এইট্টি, আৰু টুৱেণ্টি ইণ্টু ফ'ৰ ইকুৱেল টু টু ফ'ৰ যা এইট, চাৰি বিছ চাৰি গ'ল আশী। গতিকে ইয়াতো পালোঁ কি, এ ডি ইজ নট ইকুৱেল টু বি চি, গতিকে আমি ক'ব পাৰিলোঁ যে অকল বিটোতে আমি গম পালোঁ যে প্ৰান্তৰাশি দুটাৰ পূৰণফল ইজ ইকুৱেল টু মধ্যৰাশিৰ পূৰণফল, গতিকে এনচাৰ হ'ব তোমালোকৰ বি।
তারপরে আরো একটা বুদ্ধি আছে তোমালকে হেতু কৰিব পাৰা ইয়া যদি তুমি সোয়া a বাই b a বাই b কইলে কি মান হব তোমার 10 বাই 20 এটো কাটি দিলে 2 1 1 বাই 2 আৰু c বাই d c বাই d কইলে কি মান হব তোমার c মান কি মান আছে 30 আৰু d মান আছে 60 এটো কাটি দিলে 2 1 1 বাই 2 অর্থাৎ অর্থাৎ a বাই b ইকুয়াল টু c বাই d এনেকুৱা কৰক তুমি এনেকুৱা কৰক কৰিব পাৰা এই দুটা ৰাখি অনুপাত আৰু দুটা অনুপাত উলিয়াই তেনেকুৱা কৰিব পাৰা আৰু ইয়াৰ পৰা যদি চোৱা a d মানে তোমাৰ a d যিমান হ'ব b c ইমান হ'ব গতিকে এইটো হাফ আৰু এইটো গতিকে অনুপাত কিটাও তেনেকৈ কৰিলোঁ কৰিব পাৰি বাৰু যি নহওক এতিয়া আমি ইয়াৰ পিছত আমাৰ কেই নম্বৰ আছে দুই নম্বৰ হৈ গ'ল তিনি নম্বৰ আছে তিনি নম্বৰটো কি আছে আমি চাই লওঁ তিনি নম্বৰটো হৈছে খালী ঠাই পূৰোৱা খালী ঠাই খালী ঠাই পূৰোৱা কি দিয়া আছে বৃত্তৰ কালি এ ইকুৱেল টু পাই আৰ স্কুৱেৰ এক নম্বৰ বৃত্তৰ কালি এ ইজ ইকুৱেল টু পাই আৰ স্কুৱেৰ আৰু দিয়া আছে কি যদি এ বাঢ়ে তেন্তে আৰ ডেছ যদি এ বাঢ়ে তেন্তে আৰ ডেছ তাৰপিছত দাড়ি দিয়া আছে যদি আৰ কমে তেন্তে এ ডেছ যদি আৰ কমে তেন্তে এ ডেছ বৰ্মচত্ৰস্থিতিকল তোমালোকে চাবা এইটো এটা বৃত্ত যদি ইয়াৰ এডাল ব্যাসাৰ্ধ ব্যাসাৰ্ধডাল যদি মই দীঘল কৰি দিওঁ তেতিয়া বৃত্তটো কি হ'ব ডাঙৰ হ'ব গতিকে কৈছে কি যদি এ বাঢ়ে এই এৰিয়াটো বাঢ়ি গ'ল ব্যাসাৰ্ধডালো কি হ'ল বাঢ়ি গ'ল গতিকে আৰটো কি হ'ব বাঢ়ি গ'ল আৰু যদি আৰ কমে এই ব্যাসাৰ্ধডাল এই ৰেডিয়াছ এডাল যদি চুটি কৰি দিওঁ তেতিয়া বৃত্তটো কি হ'ব সৰু হৈ যাব গতিকে এ কি হ'ব কমি যদি আৰ বাঢ়ে তেন্তে যদি আৰ আৰ কমে তেন্তে এ কমিব ঠিক আছে আমাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পিছত তোমালোকৰ কি দিয়া আছে কৈছে কি তিনি নম্বৰৰ দুইটো এখন গাড়ীৰ ভ্ৰমণৰ সময় টি আৰু দূৰত্ব ডি সম্বন্ধটো তলৰ তালিকাত দিয়া আছে মই গোটেই প্ৰশ্নটো লিখি নাথাকোঁ তোমালোকৰ যিখন তাতে চাৰ্ট দিয়া আছে বা চাৰ্টখন মই লিখিবৰ কাৰণে যত্ন কৰিছোঁ চাবা তোমালোকৰ দিয়া আছে কি এনেকুৱাকৈ এটা চাৰ্ট বনাই দিছে তোমালোকক ইয়াতে টাইম আৰু ইয়াতে ডিষ্টেঞ্চ টাইম ওৱান হ'লে ইয়াতে ফ'ৰ হয় ইয়াতে টু হ'লে ইয়াতে এইট হয় ইয়াতে থ্ৰী হ'লে ইয়াতে টুৱেল্ভ হয় ইয়াতে ফ'ৰ হ'লে ইয়াতে ছিক্সটিন হয় ইয়াতে ফাইভ হ'লে ইয়াতে টুৱেণ্টি হয় ইয়াত তোমাক ছিক্স দিছে এইটো খালী ঠাই ৰাখিছে তাৰপিছত ইয়াতে ডেছ দিছে ইয়াতে টুৱেণ্টি এইট দিছে ইয়াতে দুটাই ডেছ দিছে আৰু লাষ্টটো দিছে কি 36 কৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাবা এতিয়া এইটো হ'ল টি ওৱান আৰু ডি হ'ল কিমান ফ'ৰ
মই যদি ওৱানক টুৰে ইনটু কৰোঁ এক দুগুণে দুই আৰু যদি ইয়াক দুইৰে ইনটু কৰোঁ দুই চাৰি গুণে আঠ গতিকে এইটো টু হ'লে এইটো এইট হয় তিনি এক গুণ তিনি চাৰি তিনি গুণে বাৰ চাৰি এক গুণ চাৰি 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 গুণ ষোল্ল পাঁচে এক গুণ পাঁচ পাঁচ চাৰি গুণে বিছ ছয় এক গুণ ছয় ছয় চাৰি গুণ কিমান হ'ব এইটো টুৱেণ্টি ফ'ৰ তাৰপিছত এইটো হৈছে আঠাইছ দেট মিনচ মই চাৰিৰ লগত কি পূৰণ কৰিছোঁ চাৰিৰ লগত সাত পূৰণ কৰিছোঁ সাত চাৰি গুণ আঠাইছ গতিকে সাতে এক গুণ সাত তাৰপিছত সাতৰ পিছত কি থাকে আঠ আঠে এক গুণ আঠ আঠ চাৰি গুণ বত্ৰিছ গতিকে এই দুটা খালী ঠাই পূৰণ কৰি দিলোঁ তাৰপিছত ইয়াতে কৈছে কি নেক্সট থাৰ্টি ছিক্স আছে ইয়াত কেইবি পূৰণ কৰিছে ন ন চাৰি গুণ ছয়ত্ৰিছ গতিকে ন এক গুণ কিমান ন তোমালোকে চাবা এই সংখ্যাটোৰ লগতে এইটো হ'ল মূল অনুপাতটো ইয়াৰ লগতে তোমালোকৰ লগ আৰু হৰৰ লগত কিছুমান সংখ্যা পূৰণ হৈ গৈ আছে লবৰ লগত যি পূৰণ হৈছে হৰৰ লগতো সেই একেটা সংখ্যাই পূৰণ হৈছে মই যদি চাওঁ ইয়াৰ লগত ওৱান ওৱানৰ লগত টু পূৰণ হৈছে আকৌ ফ'ৰৰ লগতো কি পূৰণ হৈছে টু গতিকে দুই এক গুণ দুই চাৰি এক গুণ চাৰি গুণে সদায় ওপৰতো লগ তলতো লগ আৰু হৰক একেটা সংখ্যাৰে পূৰণ কৰি গৈছে আৰু পূৰণ কৰি যাওঁতে যিটো ক্ৰমিক ক্ৰম এই প্ৰথমতে দুইৰে তিনিৰে চাৰিৰে পাঁচেৰে ছয়ৰে সাতেৰে আঠেৰে নৰে এনেকুৱাকৈ একাধিক্ৰমে পূৰণ কৰি গৈছে লগ আৰু হৰৰ লগত একেটা সংখ্যাৰে গতিকে আমি ক'ব পাৰোঁ যে যিখিনি আমাৰ খালী ঠাই পূৰণ কৰিব দিছিলে সেইখিনি আমি ইয়াতে পাই গ'লোঁ এতিয়া কৈছে এ কি আৰু ডিয়ে ডেচভাৱে বিচৰণ কৰে তোমালোকে চাবা কি আৰু ডিয়ে এইটো তিনি নম্বৰৰ দুইটো কি আৰু ডিয়ে ডেচভাৱে বিচৰণ কৰে আমি পাইছিলোঁ প্ৰত্যক্ষ আৰু পৰোক্ষ তোমালোকৰ মনত আছে নহয় গতিকে ইয়াতে কি হৈছে এটা বাঢ়ি গৈছে আনটো কি হৈছে বাঢ়ি গৈছে যদি এটা কমিলে আনটো বাঢ়ে তেতিয়াহ'লে ঘটনাটো বেলেগ কিন্তু ইয়াত কি হৈছে এটা বাঢ়াৰ লগতে আনটোও বাঢ়ি গৈছে গতিকে আমি এইটো কি বুলি ক'ব পাৰোঁ প্ৰত্যক্ষভাৱে বিচৰণ কৰিছে নাম্বাৰ বি ইয়াতে কৈছে কি টি ইজ ইকুৱেল টু ছয় হ'লে টি ইজ ইকুৱেল টু ছিক্স হ'লে ডি ইজ ইকুৱেল টু কিমান হ'ল চোৱা টি যদি ছয় হয় ডি কিমান হ'ল টুৱেণ্টি ফ'ৰ তাৰপিছত চিটো দিছে কি ডি ইজ ইকুৱেল টু টুৱেণ্টি এইট হ'লে চোৱা ডি মান যদি টুৱেণ্টি এইট হয় ডি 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 এইট ডি যদি টুৱেণ্টি এইট হয় তেতিয়া টি ইজ ইকুৱেল টু কিমান হয় ছেভেন তাৰপিছত ডি টো কৈছে কি ডি ইজ ইকুৱেল টু থাৰ্টি ছিক্স হ'লে টি ইজ ইকুৱেল টু কিমান হ'ব থাৰ্টি ছিক্স হ'লে টি ইজ ইকুৱেল টু নাইন নহয় জানো গতিকে আমাৰ যিকেইটা খালী ঠাই পূৰণ কৰিব দিছিলে এনচাৰকেইটা গোটেইকেইটা আমি পাই গ'লোঁ ইয়াতে এইটো পালোঁ এইটো হৈ গ'ল এইটো হৈ গ'ল গতিকে আমাক যিখিনি খালী ঠাই পূৰণ কৰিব দিছিলে আমি গোটেইখিনি কমপ্লিট কৰিলোঁ এতিয়া নেক্সট আছে চাৰি নম্বৰ চাৰি নম্বৰ প্ৰশ্নটো তোমালোকে চাবা তোমালোকক এটা প্ৰশ্ন দিছে প্ৰশ্নটোত চাৰিটা অপশ্যন দিছে তাৰ পৰা শুদ্ধ উত্তৰটো আমি বাছি উলিয়াব লাগে এতিয়া মই চাম চাৰি নম্বৰত প্ৰশ্নটো কি দিছে নাম্বাৰ ফ'ৰ যদি পি সমানুপাতিক কিউ এইটো সমানুপাতিক চিন বুলি কয় আৰু
6 হলে আৰু p মান যদি 6 হয় q is equal to p is 6 হলে q is equal to 30 এতিয়া p is equal to 2 তেন্তে কিউৰ মান কিউৰ মান তোমাৰ a টো দিছে 12 b টো দিছে 20 c টো দিছে 10 d টো দিছে 15 বৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি ইয়াৰ পৰা বাছি উলিয়াব লাগে a b c d কোনটো শুদ্ধ উত্তৰ হ'ব কেনেকৈ বাছি উলিয়াম আমি অংকটো কৰি লম সভা দিয়া আছে কি দিয়া আছে p সমানুপাতিক q তোমালোকে এটা কথা জানা যদি p মই সমানুপাতিক চিহ্নটো উঠাই দিওঁ তেতিয়াহ'লে এটা ইয়াতে সমানুপাতিক ধ্ৰুৱক এটা বহে এইটো কি বুলি কয় সমানুপাতিক ধ্ৰুৱক তেতিয়া কি হ'ল ইয়াতে য'ত k এটা সমানুপাতিক যত কে এটা সমানুপাতিক ধ্ৰুৱক কুৱেশ্যন নম্বৰ 1 এতিয়া মই যদি পি মান 6 বহাই দিওঁ পি ইকুৱেল টু 6 হলে কিউ ইকুৱেল টু কিমান দিছে 30 দেয়ারফোর 1 ইমপ্লাইজ এটা এক নম্বর সমীকরণ পি মান 6 বহাই দিলে কিউ মান কিমান হয় 30 দিস ইমপ্লাইজ ওপর 6 তলত 30 ইফালে এই বস্তু পূরণ হয়েছিল ইফালে লৈ হতে কি হল কারণ হল এটা কাটি দিয়া এটা 1 অর্থাৎ আমি কে মান কিমান পাই গেল 1/5 এতিয়া তোমাক দিছে কি পি যদি 2 হয় তাহলে কিউ মান উলিয়াব দিছে এতিয়া 1 ইমপ্লাইজ পি মান 2 বহাই দিয়া কে মানটো পাই গেল 1/5 তেতিয়াহ'লে কিউ মানটো উলিয়াব দিছে আমি জানো বজ্রপূরণ ক্রস মাল্টিপ্লিকেশন বুলি কয় ইয়াৰ তলত মনে মনে এটা কি ইকুৱেল কে 1 ইকুৱেল গতিকে 1 এ কিউ এ পূৰণ কৰিলে কিউ 5 দিনে গতিকে আমাৰ শুদ্ধ উত্তৰ কোনটো হ'ব এতিয়া সি আচ্ছা সি পাই গ'লো আজি তোমালোকৰ লগত লাষ্ট প্ৰশ্নটো আলোচনা কৰিম 5 নম্বৰটো খালী ঠাইত ৱাইৰ মান আমি এতিয়া চাম খালী ঠাইত ৱাইৰ মানটো কি হ'ব আমি যদি খালী ঠাইত ৱাইৰ মানটো বহুৱাব যাওঁ তেতিয়াহ'লে আমি যিখন চাৰ্ট দিছে চাৰ্টখন চাই এনচাৰটো উলিয়াব পাৰিম চাৰ্টখন চাওঁ আমি চোৱা তোমালোকে ভালদৰে লক্ষ্য কৰা ইয়াতে দিছে এক্স ৱাই ৱান দিলে 32 2 দিলে 16 4 দিলে 8 8 দিলে কি হ'ব ইয়াতে তোমাক অপশ্যন দিছে এ বি চি ডি এ দিছে 8 হ'ব বুলি কৈছে বি দিছে তোমাৰ 6 হ'ব বুলি কৈছে আৰু 4 হ'ব বুলি কৈছে আৰু 2 8 6 4 2 গতিকে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব আমি ইয়াৰ পৰা যদি চাওঁ ইয়াতে আছে 1 আৰু ইয়াতে আছে কিমান 16 অৰ্থাৎ
এটা সংখ্যা যিটো দি লগটোক যিটো দি পূৰণ কৰিছে সেই একেটা সংখ্যাদি হৰটোক কি কৰিছে হৰণ কৰিছে চাবাচোন দুই দি একক পূৰণ কৰিছে দুই গুণ দুই দুই দি বত্ৰিছক হৰণ কৰিছে কিমান ষোল্ল চাৰি দি একক পূৰণ কৰিছে চাৰি গুণ চাৰি সেই একেটা সংখ্যা দি আকৌ হৰটোক কি কৰিছে হৰণ কৰিছে চাৰি দি বত্ৰিছক হৰণ কৰিলে আঠবাৰ আমি যদি চাওঁ আঠেৰে এক গুণ কিমান আঠ অৰ্থাৎ এই লগটোক আঠেৰে পূৰণ কৰিছে আমি কৈছিলোঁ কি যিটো সংখ্যা দি লগটোক পূৰণ কৰে সেই সংখ্যা দি হৰটোক হৰণ কৰিব লাগিব আঠেৰে তুমি বত্ৰিছক হৰণ কৰা কিমান যাব আঠ চাৰি বত্ৰিছ গতিকে এনচাৰ কোনটো হ'ব অৰ্থাৎ চিটো হ'ব ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে অংকবিলাক ভালদৰে চাবা একবাৰ বুজি নাপালে পুনৰবাৰ চাবা আৰু তোমালোকে যেতিয়া অংকবিলাক চাবা মোবাইলত জাষ্ট ভিডিঅ' চোৱা দি নাচাবা মোবাইলটো ল'বা লৈ কিতাপখন আৰু বহীটো আৰু কলমটো এইখিনি লৈ বহিবা প্ৰেক্টিচ কৰিবা একবাৰ তুমি বুজি নাপালে ছেকেণ্ডবাৰ আকৌ চাবা আৰু মোৰ লগত সহযোগ কৰিবা মই তোমালোকৰ লগত সদায় থাকিম আৰু যিমানখিনি পাৰোঁ মই সহযোগ কৰি যাম ধন্যবাদ।